এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আশা করো আপনার সকলে ভালে আছে সো আজির ব্লগটোত বর বেশি বিশেষ তেনেকা একো নাই কিন্তু মোর মন গৈ আছে যে মই মোর ভিউয়ার্সখিনির কারণে আজি কিবা এটা আপলোড করো কিবা এটা পোস্ট করো নতুনকে সেইকাৰণে ভাবিলো যে ঠিক আছে নর্মাল একটা ব্লগে বনাই দিম সো ইমানো একো নোহোৱা নহয় বিকজ আছে মানে মই লাস্ট কেইদিনমান ধৰি মানে 4-5 দিন ধরে ঘরতে আছো বিকজ আমার এটা ক্লাসবর শেষ হয়েছে ডিপার্টমেন্টর এক্সাম আছে আমার ফাইনাল এক্সাম সো স্টাডি লিভে চলি আছে বাট মই আজি আকো ইউনিভার্সিটি যাব উলাইছো বিকজ অহাকালি আমার ডিপার্টমেন্টর জুনিয়র্সখিনিয়ে আমার কারণে ফেয়ারওয়েল অর্গানাইজ করেছে সো তাতো যাব লাগিব সেকারণে আজি এটা যাব উলাইছো মই উলাই মেলি পুরা রেডি উলাইছো এটা এদিন দুদিনের কারণে হলে যাব মন না যায় ঘরটো মোৰ এতিয়া বৰপেটাৰ দুটামান কাম আছে সো এতিয়া তালৈকে গৈ আছো দেৰি হলে যে দেৰি হোৱা বুলি কয় আজি মোৰ অলৰেডি বহুত দেৰি হৈছে গৈ পাব লাগে ইউনিভাৰ্চিটি প্ৰেক্টিচ আছে দুটামানত গৈ পাব লাগে বাট সৰু গাড়ীখনত যে আহিলে ভিতৰত আপুনি বুলি কৈ আহিছে এতিয়া আকৌ কম কম লৈ পেলাই আহিছোঁ ভিতৰলৈ সো মই বৰপেটাৰ আগত আহি ৰখিছোঁ কাৰণ মোৰ এটা ব্লাউজ চিলাব দিয়া আছিলে ব্লাউজটো লৈ পেলাই সেই এতিয়া যাম বাকী সৌ বাছবিলাক যে দেখিছে তাত উঠি পেলাই এতিয়া যাওঁগৈ গুৱাহাটী আই হোপ কি জলদি গৈ পাওঁ গুৱাহাটী বাছত উঠিছোঁ এতিয়া কিন্তু আপোনালোকক দেখাই আছোঁ দেই এটা বস্তু গোটেই বাছখন খালি এটা উঠি লৈছোঁ বাৰু মাছবিলাক উঠি উঠি যায় বাৰু ইয়াত ৰখিছিলে চাৰিআলি বাহিৰত দেখিছে কুঁহিয়াৰৰ ৰস বিক্ৰী কৰি আছে লৈ লৈছোঁ এগিলাচ খাবলৈ গৰমত এনেকুৱা ধৰণৰ বস্তু খাই এনেও ভাল লাগে চ' সো ফাইনেলি মই আহি পালোঁ গুৱাহাটী আৰু বহুত ৰখি ৰখি আহিছে গাড়ীখন ইমান আমনি লাগি গৈছে আহি আহি কিন্তু ফাইনেলি আই এম ছেভড মই পাই গ'লোঁ আহি আমি পাই গ'লোঁ হোষ্টেল কেম্পাছ হোষ্টেল কেম্পাছ অঁ হয় দাদা এতিয়া ৰখাই দিলে হ'ব অঁ ভিতৰত গ'লেও কথা নাই কিন্তু হ'ব দিয়ক ইয়াতে ৰখাই দিলে হোষ্টেলত বেগটো থৈ অকণমান ফ্ৰেছ হয় মই ডিপাৰ্টমেণ্টলৈ এতিয়া গৈ আছোঁ সিহঁতে অলৰেডি সিহঁতৰ প্ৰেক্টিচ ষ্টাৰ্ট হৈছে মই দেৰিকৈ গৈ পাই আছোঁ এনেকৈ হ'লে বেয়া লাগে বাট উপায় নাই কাৰণ বাছখন বহুত লাহে লাহে আহিছে আজি সেইকাৰণে মোৰো লেট হৈ গ'ল আৰু সেইটো হৈছে আমাৰ ডিপাৰ্টমেণ্ট বিল্ডিং আপোনালোকে যদি মোৰ আগৰ ব্লগটো চাইছে গম পায় চাগে দেখিছে চাগে এই জাষ্ট আহি ডিপাৰ্টমেণ্টত সোমাইছোঁ অলৰেডি প্ৰেক্টিচ এবাৰ দুবাৰ হৈ গ'ল মই লেটকৈ আহি পালোঁ বাৰু কিন্তু এতিয়া ইহঁতে নিজৰ নিজৰ যোনে ছিংগল গান গাব সিহঁতে প্ৰেক্টিচ কৰি আছে আপোনালোকক মই গান শুনাই আছোঁ ৰ'ব ব্লগত নিদিওঁ ক আমি ক্লাছত কৰেছৰ প্ৰেক্টিচ কৰি আছিলোঁ কিন্তু তাত মাতটো ইক' হয় বুলি কোৱাৰ কাৰণে আমি আকৌ ফিল্ডত যাব ওলাইছোঁ অঁ সেইটো কেনেকৈ বজাব নেচাৰেল হয় বুলি কোৱা নেচাৰত বজে চ' আমি আমাৰ লোকেশ্যন বিচাৰি পাইছোঁ এইখিনি ঠাইত বেছি মানুহ নাথাকে বাৰু সেইকাৰণে ভাবিলোঁ যে ইয়াতেই অকণমান প্ৰেক্টিচ কৰি লওঁ খোলা ঠাইত চ' দেট ভইচটো গম পাওঁ ন কাৰণ ৰুমত ইক' হৈ থাকিলে এনেও ভাল লাগি থাকে ভাল গোৱা যেন লাগি থাকে চ' ইয়াতেহে আছিলেহে গম পাম আৰু সং ফ্ৰম ইউ This is my song.
This is your song. This is my loop song, soup song. আহিলোঁ আপোনালোকক দেখালোঁ মই যিমানখিনি পাৰোঁ অকণমান অকণমানকৈ প্ৰেক্টিছৰ ভিডিঅ' আৰু দিছ ইজ দ্য ৱে টু মাই হোষ্টেল আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰ চাইছে যদি চাগে দেখিছে এই ৰাস্তাটো প্ৰায় মই ডাইৰেক্ট ঘৰৰ পৰা আহি পেলাই এইটো গৈছিলোঁ ডিপাৰ্টমেণ্টত চ' তেনেকৈ একো খোৱা হোৱা নাছিলে চ' আই হেভ টু ইট চামথিং নাও ওলাই যাব লাগিব অকণ ফ্ৰেছ হৈ লওঁ এণ্ড দেন We'll go out to eat something. Back to my hostel. Let's go campus attack. Koro bad khaya ya hoon. Logar da ahi ase. Dujon. Khaba ulai hai slow. Moi biryani lo lo so. Aroi hato. Already dise. Ahi kwa na bari kya lage. Oh, lego slo khai pala hai ya hostel ahi so. আজি ব্লগটো ইমানখিনিয়ে আছিলে আৰু বৰ বেছি বিশেষ একো দেখাব লগাও নাই নেক্সট কালি যদি ফেয়াৰৱেলৰ দিনাখন ভিডিঅ' বনাব পাৰোঁ বনাম বাৰু আপোনালোকক ট্ৰাই কৰিম দেখুৱাবলৈ দিনত তেতিয়া মই বাছত আহি থাকোঁতে এটা পাৰ্চেল আহিছিলে যিটো মই ইয়াতে গেটত থৈ যাব দিছিলোঁ চ' আই উইল টেক দেট পাৰ্চেল নাইকাৰ আছিলে পাৰ্চেলটো ল'লোঁ ইমানখিনি ভিডিঅ'টো ইয়াতে শেষ কৰিব লাগিব চ' ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু পিছলৈকে ভিডিঅ' দি থাকিবলৈ ট্ৰাই কৰিম চ' দেটছ ইট বাই এণ্ড গুড নাইট